নমস্কাৰ, সাবস্ক্রাইব কৰক আমাৰ ইউটিউব চেনেল ডলফিন টিউব আৰু দবাই ৰাখক বেল আইকন যাতে আমাৰ সকলো ভিডিঅ'ৰ আপডেট গম পায় আপুনি সকলোৰ আগত। ধন্যবাদ। কি হবি ডাকু মানু মারব পারিন না হইলি তো কোনে এক গুটি দিছে আপুনি উল্টা উল্টা কথা মই কেটা গুটি দিলি পাহৰি গিলু না মাথা দা আচ্ছা ৰতন ৰ কিনু তই কেটামান বিপৰীত শব্দ কছ বিপৰীত মানে বিপৰীত শব্দ কেনকে বা কব লাগব মই ধৰক কম আৰু মই যিটো শব্দ কম তাৰ মানে বিপৰীত শব্দ আৰু কেনকে বা কব লাগব বুজে কচোন মই দিন বুলি ক'লে তো ৰাতি বুলি ক'ব লাগিব মই ভাল বুলি ক'লে তো বেয়া বুলি ক'ব লাগিব উল্টা মই ল'ৰা বুলি ক'লে ছোৱালী বুলি ক'ব লাগিব উল্টা উল্টা আপুনি ওপৰে বিচাৰ ক'ব লাগব না আগত মই কোৱাৰ পিছত ক'ব লাগিব হয় নেকি হ'ব দেচোন চেষ্টা কৰোঁ মই এটা শুনা পাইছো মোক সিদিনা সি দিছেও কৈছে আৰু সিদিনা হলে লুজ কেৰেক্টাৰো কৈছে সি আজি আহিব পাৰো তই বোলে ইংৰাজীও মাতিব জানো ইংৰাজী মাছৰে চাই থাকে চাই থাকে কি বুলি কয় তোক ইংৰাজীত টাইগাৰ টাইগাৰ বুলি কয় বাঘ বুলি কয় মই ইংৰাজীত মাষ্টৰে ভয় কৰে হয় নেকি আচ্ছা মাষ্টৰে ভয় কৰে ভয় কৰে ঠিক আছে মই ৰাইজৰ আগতো টেন চলিছোঁ এটা সুধিম কি বস্তু টেন চলিছোঁ খোৱা বস্তু নেকি খালি খাওঁ খোৱাকৈ থাকো নেকি কি বা টেন চলিছোঁ বুজি পাওঁ নাই মই এটা শব্দ অসমীয়াত ক'ম সেইটো তই ইংৰাজীত কবি আপুনি ইংৰাজীত ক'ব মোক মই কিয় ইংৰাজীত ক'ম তই বোলোচোন বাঘ ইংৰাজীত নহয় ৰাতি মই ইংলিছ কৰোঁ দিনতহে পাৰোঁ এতিয়াতো পোহৰ হৈ আছে ধুনীয়া দিনৰ নিচিনা ভালকে ভল্টেজ নাই না তাৰমানে নোৱাৰ চেষ্টা কৰোঁ নিচোন কিবা ক'ব লাগব ৰাইজৰ আগত কথা আছে কিন্তু মাৰ খাই মৰিব লাগব না নালাগে ক'ব পাৰিবতো চেষ্টা কৰোঁ নিচোন ধৰি লওক এই পোৱালীটোৱে শুই শুই বিচনাত পায়খানা কৰি আছে কি কৰিব লাগব ইংৰাজীত ক'ব লাগিব মই ক'ব লাগব কি বুলি ক'ব লাগব ধৰি লওক ধৰি ল'ব ৰ মোৰ গাখীয়া ধৰিছ এই পোৱালীটোৱে শুই শুই বিচনাত পায়খানা কৰি আছে টাইগাৰ নহয় জানো ইংৰাজীত না মাতি আছ নহয় বহুদিন ইংলিছ কোনে মামৰ খাইছে চাফা কৰি লৈছো চাফা কৰি লৈছে ইংলিছ কি কৰি আছিল নো পাহৰিলি তাকেতো শুই শুই পায়খানা কৰি আছে বাচ্চাটো দি কি দি বুলছো ইংলিছো দি দি বাচ্চা ইজ অফিস ঘুমে ঘুমে পায়খানা অফিস বিছনা বিছনা তোৰ মূৰাটো হৈছে ৰাতি উঠি যেখানে পাৰা নাই নেকি সেইকাৰণে তই মাষ্টৰে প্ৰাৰ্থনা হয় ন তাকেতো আচ্ছা উল্টা শব্দ কেইটা কওঁ উল্টা শব্দ কেইটা কওঁ আৰু মই বুজি কৈছোঁ কেনেকৈ ক'ব লাগব মই দিন বুলি ক'লে তই ৰাতি ভাল বুলি ক'লে বেয়া ল'ৰা বুলি ক'লে ছোৱালী উল্টা তেওঁ বুলি ক'লে তেওঁ তেওঁ উল্টা উল্টা আপুনি কোৱাৰ পিছত মই কোৱাৰ পিছতে ক'ব লাগিব দেচোন বুজি পাইছাতো বুজি পাইছোঁ কম নে নকম নে কম নকম ৰ না মোক আৰম্ভ কৰিব দে নাই মই চেছ কৰিলোঁ এইটো আৰম্ভ কৰিয়ে দিলে চব চেছেই কৰি দিলা হেই অলপ অলপমান থাকচোন সেইটো অলপ ভুগি থাককচোন ৰ না বিপুল মোক ক'ব দে সেই বুলবুল মই শুনিছোঁ কৈ থাককচোন তই আৰম্ভ কৰিয়ে দিলি তই এটা মেছেজ কৰি দিলি হেই কি কথা কয় এই সেইটো কি কথা শুনি থাকে ই মাথা বেয়া কৰি দিব ই চব জ্ঞান বাঢ়াই দিব তেৰিকা মোক কথাটো আৰম্ভ কৰিব দেচোন সেইটোত মই কথাটো চেছ কৰিলোঁ তোৰ দিন ৰাতি ৰাতিপুৱা গধূলি ভাল বেয়া ল'ৰা ছোৱালী মহিলা মতা অসমীয়া বঙালী তোৰ মূৰটো আপোনাৰ ভৰি দেখোন লং চেন্স গুড চেন্স ৰাহি হে ভগৱান হে সত্যান মুখত ঘোচা মাৰি দিম কপালত চুমা খাই দিম ইয়াৰ লগতে কি হ'ব নহয় ইয়াৰ লগতে কি ভাল হ'ব নহয়
এই কিবা বেলেগ ব্যৱস্থা কৰিব লাগিব ৰ ইয়া কিবো ভাল ব্যৱস্থা কৰিব লাগিব তো কোৱা নাই বুলি কৈছো নহয় আপোনাকে কৈছো বুলি কৈছো নহয় তই এক মিনিট মনে মনে থাকচোন আপুনি দুই মিনিট কৈ থাককচোন মুখত ঘুচা মাৰি কপালে চুবা কাটি দিম ননচেন্স ফুল সেন্স হাফলিন ফুল বেৰে কি হৈছে কয় আপুনি কি কাঞ্চি ননচেন্স ফুল সেন্স এক বেলেগ ব্যৱস্থা কৰিম ৰ ইয়া ভাল ব্যৱস্থা কৰিব লাগিব ৰ তো কোৱা নাই বুলি কৈছিলোঁ আপোনাকে কৈছোঁ বুলি কৈছোঁ নহয় অলপ মনে মনে থাকচোন আপুনি কৈ থাককচোন মনে মনে থাকবিনে শুনি থাককচোন ঠিক আছে মই নাযাওঁ দে ঠিক আছে মই নাযাওঁ দে মই নাযাওঁ দে মই যাওঁ দে যা আহ মই এতিয়া নাযাওঁ দে মই এতিয়া যাওঁ দে মই এতিয়া নাযাওঁ দে মই এতিয়া যাওঁ দে নাযাওঁ দে যাওঁ দে নাযাওঁ দে যাওঁ দে যা আহ নাযা বুলি কৈছিলোঁ মই যা বুলি কৈছোঁ নহয় মই নাযা বুলি কৈছিলোঁ যা বুলি কৈছিলোঁ নাযা দে যাও দে যা আহ নাযা বুলি কৈছোঁ যা বুলি কৈছোঁ নহয় আহ যা আহ যা আহ মই তাৰমানে নাযাবি আপুনি তাতে আহিব মই নাযা বুলি কৈছোঁ নাযা মই নেগেলোঁ নেগেলোঁ যা বুলি কৈছোঁ গিলো গিলো যা আহ যা বুলি কৈছোঁ নহয়